দুবছৰৰ অন্তৰ অপেক্ষাত কাইলৈ মুকলি কৰা হ'ব এইখন মালিগাঁও উৰণ হেতু আৰু ইয়াৰ বাবে এতিয়া মহানগৰবাসীয়ে উৎফুল্লিত হৈ আছে আমি আহিছো এই যে উৰণ হেতুৰ মাজভাগলৈকে আৰু চাব বিচাৰিছো যে ইয়াৰে জি কেনে ধৰণে বনোৱা হৈছে ইয়াৰ সৌন্দৰ্যৰ বাবে কি কি কৰা হৈছে হেয়া আজি আমি দেখুৱাম যেহেতু আমি বিগত সময়ত দেখুৱাই আছো যে মালিগাঁও উৰণ হেতুখন মুকলি কৰা হ'ব আৰু এইখন হেতু মুকলি কৰাৰ পিছতে কিন্তু গুৱাহাটী মহানগৰীৰ মালিগাঁওৰ যি যানজট সেই যানজট কিন্তু বহু পৰিমাণে কমি যাব আৰু সেয়াই যেন এতিয়া দেখিবলৈ পোৱা গৈছে এইসকল লোক বহু ঠাইৰ পৰা বহু লোকে চাবলৈও আহিছে আমি দেখিবলৈ পাইছোঁ তাৰ লগতে বহুতে ইয়াত ফটো উঠিছে এইবাৰ আমি দেখুৱাব বিচাৰিছোঁ যে এইখন যি উৰণ হেতু অন্য উৰণ হেতুতকৈ কিছু পৃথক আৰু কিছু ধুনীয়া এই উৰণ হেতুখনৰ প্ৰথমে চাওক যিকেইটা ছিগনেল লাইট দিয়া হয় নিশাৰ ভাগত যিসমূহ গাড়ী অহা যোৱা কৰে তাৰ বাবে এই ডিভাইডাৰত যাতে তেওঁলোকে আহিলেও কোনেও খুন্দা নামাৰে তাৰ বাবে এই যিটো লাইট এইবাৰ এই লাইটটো থিয়কৈ দিয়া হৈছে আমি আগতে এনেকুৱা লাইট আমি দেখিবলৈ পোৱা নাই যিসমূহ উৰণ হেতু আছে তাত নতুনকৈ নিৰ্মাণ কৰা কিন্তু এইখনত এই লাইটটো এনেকৈ পোনকৈ দিয়া হৈছে যাতে গাড়ী সোঁফালৰ পৰা বা বাওঁফালৰ পৰা যি গাড়ীয়ে নাহক গাড়ীয়ে যাতে দেখে এইখন ডিভাইডাৰ এইটো ডিভাইডাৰ দিয়া হৈছে তাৰ লগতে আমি দেখুৱাম যিটো ষ্ট্ৰীট লাইট এই ষ্ট্ৰীট লাইটটো এইবাৰ খুব ধুনীয়াকৈ বনোৱা হৈছে আৰু য'ত এয়া আমি পূৰ্বে এনেকুৱা ধৰণৰ দেখা নাই ষ্ট্ৰীট লাইট গুৱাহাটী মহানগৰীত কিন্তু এইবাৰ এই যিটো লাইট এই লাইটটো কিছু পৃথক আৰু খুব ধুনীয়াকৈ বনোৱা হৈছে কাৰণ আমি জানোৱেই যে এই লাইটসমূহ ছ'লাৰৰ জৰিয়তে দিনত যিসমূহ চাৰ্জ হৈ থাকে আৰু সন্ধিয়াৰ ভাগত এই লাইটসমূহ দিয়া হয় বা চলে গতিকে তেনেধৰণে আনিছে যদিও খুব ধুনীয়াকৈ এটা খুব বাহিৰৰ যি ডিজাইন সেই ডিজাইনত ইয়াত বনোৱাৰ চেষ্টা কৰিছে বা বনোৱা বনাইছে আৰু যদি দূৰলৈকে চাই তেনেহ'লে এই লাইটসমূহে কিন্তু ইয়াৰ সৌন্দৰ্য বৰ্ধন কৰিছে বা গুৱাহাটী মহানগৰীলৈ মালিগাঁও জালুকবাৰী হৈ যিসকল লোকে প্ৰৱেশ কৰে তেওঁলোকে এইখন যি উৰণ হেতুৰ ওপৰেৰে যাব তেতিয়া কিন্তু গুৱাহাটীৰ সৌন্দৰ্য দুগুণ বৃদ্ধি পাব গতিকে এয়া এইখন নতুন ফ্লাইঅভাৰ মুকলিৰ বাবে সাজু হৈছে ৰং তুলিকাৰে শেষ পৰক দিয়াত ব্যস্ত হৈ পৰিছে যিসকল চিত্ৰশিল্পী আছে তেওঁলোকে আৰু তাৰ লগতে যিসকল ইয়াত কাম কৰি থকা শ্ৰমিক আছে তেওঁলোকেও বৰ্তমান সময়ত এই গোটেই ফ্লাইঅভাৰখন সম্পূৰ্ণৰূপে চাফ কৰিছে কাৰণ ইয়াত দেখিবলৈ পাইছে যে কাইলৈ উদ্বোধনী কৰা হ'ব আৰু তাৰ উদ্বোধনীৰ বাবে ইতিমধ্যে মুখ্যমন্ত্ৰীৰ ইয়াত বেনাৰ লগোৱা হৈছে আৰু লোক নিৰ্মাণ বিভাগৰ এই মালিগাঁও উৰণ হেতুখনৰ কাইলৈ শুভ উদ্বোধনী কৰিব সন্ধিয়াৰ ভাগত আৰু ইয়াত উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লগতে গুৱাহাটী মহানগৰীৰ সাংসদ আৰু যিসকল গুৱাহাটী মহানগৰীৰ বিধায়ক আছে তেওঁলোক ইয়াত উপস্থিত থাকিব আৰু মাংগলিক অনুষ্ঠানৰ জৰিয়তে এই যিখন উৰণ হেতু এই উৰণ হেতুখন মুকলি কৰা হ'ব এই উৰণ হেতুখন যেতিয়াই মুকলি কৰা হ'ব তাৰ পিছত কিন্তু সম্পূৰ্ণৰূপে সুবিধা হ'ব গুৱাহাটী মহানগৰবাসীয়ে কাৰণ আমি দুটা বছৰে যেতিয়াই মালিগাঁৱৰ হৈ জালুকবাৰীলৈকে বা মালিগাঁৱৰ পৰা আপুনি কাছাৰী বা অন্যান্য স্থানলৈকে ভিতৰলৈকে গুৱাহাটীৰ যাবলগীয়া হয় তেতিয়া কিন্তু যথেষ্ট যানজঁটৰ সমস্যা হয় যাৰ ফলত মহানগৰবাসীয়ে বহু কষ্টত পৰিবলগীয়া হয় ঘণ্টা ঘণ্টা ধৰি এইডোখৰ স্থানত ৰৈ যাব লাগে এতিয়া যিহেতু এইখন ফ্লাইঅভাৰ প্ৰায় 2.6 কিলোমিটাৰ দৈৰ্ঘ্যৰ গতিকে ইয়াতে 2.5 কিলোমিটাৰ তেওঁলোকে পাৰ হৈ যাব পাৰিব যানজঁট নোহোৱাকৈ আৰু এইখন ফ্লাইঅভাৰৰ এটা বিশেষত্ব আমি যিখিনি গম পাইছোঁ NLP আৰু গৌতম কনষ্ট্ৰাকশ্যনে মিলি এইখন ফ্লাইঅভাৰ নিৰ্মাণ কৰিছে ইয়াত এটা বিশেষ ব্যৱস্থা ৰখা হৈছে কিছু আগত যিটো পাণ্ডুলৈ যোৱা পথ সেই পাণ্ডুলৈ যোৱা পথত এখন এনেধৰণে ৰখা হৈছে যাতে অনাগত সময়ত যেতিয়া পাণ্ডুৰ পৰা কোনো লোকে আহিব পাৰিব তাত এখন ফ্লাইঅভাৰ নিৰ্মাণ কৰিলেও যাতে এইখন ফ্লাইঅভাৰৰ লগত সংযোগ কৰি দিব পাৰে তেনেধৰণৰ ব্যৱস্থা ৰখা হৈছে আৰু যাৰ জৰিয়তে হয়তো যানজঁট যথেষ্ট পৰিমাণে কমিব গুৱাহাটী মহানগৰীৰ এতিয়া গুৱাহাটীত যেতিয়া কামাখ্যা মন্দিৰলৈ আহিব কামাখ্যা ধামলৈকে যিসকল লোকে গুৱাহাটীৰ ভৰলুৰ পৰাই হওক বা কাছাৰীৰ পৰাই হওক বা সেইপিনে গণেশগুৰিৰ পৰা আহে যদি সেই পথেৰে আহে তেতিয়াও ফ্লাইঅভাৰৰ তলেৰে এইখন উৰণ সেতুৰ তলেৰে আহিব লাগিব আৰু যদি আপুনি জালুকবাৰীৰ পৰা আহে বা গুৱাহাটীৰ বাহিৰৰ পৰা আহে এই পিনেৰে তেনেহ'লেও আপুনি তলেৰে আহিব লাগিব কাৰণ কামাখ্যা ধামলৈকে যোৱা তলেৰেহে পথ আছে আৰু যদি আপুনি পোনে পোনে গুৱাহাটীৰ ভিতৰলৈ যায় জালুকবাৰীৰ পৰা তেনেহ'লে আপুনি এইখন ফ্লাইঅভাৰ ব্যৱহাৰ কৰিব পাৰিব আৰু ইয়াৰ ফলত আপুনি
বহু কম সময়ৰ ভিতৰতে গুৱাহাটীৰ ভিতৰত প্ৰৱেশ কৰিব পাৰিব নে নিজৰ গন্তব্যস্থানলৈকে যাব পাৰিব দুটা বছৰ সময়ৰ একাৰে প্ৰয়োজন হৈছে কাৰণ এইখন জি উৰণ হেতু যথেষ্ট দিঘলিয়া তথাপিও কিন্তু হেখৰ সময়ছোৱা যেতিয়া মুখ্যমন্ত্ৰী ঘোষণা কৰিলে যে 28 আগষ্টত মুকলি কৰা হ'ব তেতিয়া কিন্তু কাম খৰধৰকৈ কৰা হল কিছু কাম ৰৈ আছিলে কিন্তু 28 তাৰিখে নোৱাৰিলে পিছত পৰৱৰ্তী সময়ত 30 আগষ্টৰ সময় দিয়া হল 30 আগষ্টত মুকলি কৰা হ'ব আৰু কাইলৈ এইখন উৰণ হেতু মুকলি কৰা হ'ব আৰু এই উৰণ হেতুখন মুকলি কৰাৰ পিছতে এতিয়া গুৱাহাটী মহানগৰ বাখিৰ বা গুৱাহাটীলৈ সদায় জি হকলে অহাজুৱা কৰে তেওলোকৰ বাবে কিন্তু যথেষ্ট সুবিধাৰ হ'ব গতিকে আমি এয়া দেখুৱালো ধুনিয়াকৈ ৰংতুলিকাৰে খজুৱা হৈছে আৰু কেৱল ইয়াতে নহয় ফ্লাইঅভাৰখনৰ তলত জিহমো ডাঙৰ ডাঙৰ খুটাৰ ব্যৱহাৰ কৰা হৈছে পোষ্টৰ ব্যৱহাৰ কৰা হৈছে সেই পোষ্টসমূহতো কিন্তু আটক ধুনিয়াকৈ কিছু দৃশ্য অংকন কৰিছে যিসমূহ বন্যপ্ৰাণী আছে সেই বন্যপ্ৰাণীৰ চিত্ৰাংকন কৰিছে বাঘ হৰিণা গড় এইসমূহ চিত্ৰাংকন কৰিছে আৰু তাৰ লগতে এইখন ফ্লাইঅভাৰৰ পৰা কিন্তু যি পৰিৱেশ সেই পৰিৱেশ যদি আপুনি চাই খুব ধুনীয়া পৰিৱেশ এটা দেখা পায় ৰেল লাইন আছে ৰেল এতিয়াও ৰেল গৈ আছে তাৰ লগতে এই পাহাৰখন আৰু দুয়ো কাষে পাহাৰ আৰু তাৰ মাজৰে এইখন উৰণ হেতু ওপৰলৈ যেতিয়াই যাব তেতিয়াই কিন্তু গুৱাহাটীক আৰু নতুনকৈ আপুনি চাব পাৰিব গুৱাহাটীক নতুনকৈ চোৱাৰ এটা যি আপোনাৰ ইচ্ছা সেয়াও হয়তো পূৰণ হ'ব পাৰে আৰু এইপিনে মোৰ সোঁপিনে আছে এয়া নীলাচল পাহাৰ আৰু নীলাচল পাহাৰৰ পৰা আমি যেনেধৰণে গুৱাহাটীৰ তলভাগ দেখোঁ তেনেধৰণেই কিন্তু এই উৰণ হেতুখনৰ তলৰ পৰাও কিছু পৰিমাণে আমি তলভাগ দেখিবলৈ পাওঁ গতিকে এয়া গুৱাহাটী মহানগৰীৰ মালিগাঁৱৰ নৱনিৰ্মিত উৰণ হেতু আৰু এইখন কাইলৈ মুকলি কৰা হ'ব মুকলি কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তাৰ লগতে সকলো বিধায়ক সাংসদ বিষয়া আৰু যিসকলে এইখন নিৰ্মাণ কৰি তুলিছিল তেওঁলোকো ইয়াত উপস্থিত থাকিব মহানগৰবাসীও আহিব পাৰিব উৎফুল্লিত হৈছে মহানগৰবাসী তেওঁলোকেও ইয়াত খোজকাঢ়িব পাৰিব কাইলৈ দিনটোত হয়তো কাইলৈ যানজঁট গাড়ী মটৰৰ বাবে মুকলি কৰি নিদিবও পাৰে পৰৱৰ্তী সময়ত মুকলি কৰা হ'ব কিন্তু কাইলৈ এয়া শুদ্ধ উদ্বোধনী হোৱাৰ পিছতে মহানগৰবাসীয়ে আহিব পাৰিব ইয়াত ফটো উঠিব পাৰিব সকলোৱে আৰু এই যিখন নতুন উৰণ হেতুৰ ইয়াৰ যি সৌন্দৰ্য উপভোগ কৰিব পাৰিব কিন্তু ইয়াতে আমি এটা আমি সকলোকে ক'ব বিচাৰিছোঁ যে যিসকলে পাণ মছলা বা তামোল খায় তেওঁলোকে যাতে এই যি উৰণ হেতুৰ সুন্দৰকৈ সজাই তোলা হৈছে আৰু চিত্ৰাংকন কৰিছে তাত যাতে কোনেও পিক নেপেলায় কাৰণ এয়া যথেষ্ট কষ্টৰে নিৰ্মাণ কৰা হৈছে যিসকল মহানগৰবাসী বা মহানগৰীৰ বিভিন্ন ঠাইৰ পৰা অহা লোকসকল তেওঁলোকে যাতে এই বাছেৰে বা গাড়ীৰে যাওঁতে কিছু সাৱধান হ'ব লাগে কাৰণ যথেষ্ট কষ্ট হৈছে যথেষ্ট সময়ৰ প্ৰয়োজন যথেষ্ট ধন ব্যয় হৈছে প্ৰায় 420 কোটি টকা ব্যয় হৈছে সেয়া ৰাইজৰে ধন গতিকে সকলোৱে এইখন সুন্দৰকৈ ৰাখক সুন্দৰকৈ সজাই ৰখা এই যি উৰণ হেতুখনৰ গুৱাহাটী মহানগৰীৰ বাসীয়ে সকলোৱে যাতে এইখন চাফ চিকুণ কৰি ৰাখে সেয়াই আমাৰ ফালৰ পৰাও সকলোলৈ বিনম্ৰ অনুৰোধ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত